Shinam studio at Morospita Gusami. Aramonitek breaking news. SI Kalankari to Fizukta Horus Horma Grepta Krahose. Guati Biman Bodrot Grepta Krahose Horus Horma. SI Kalankar Anatom of Fizukta Horus Horma. Crime Branch Grepta Krahose Horus Horma. Oxoi Telecommunication or Loga Jorito Horus Horma. CID Dudin Pude Bongaikar Kajal Seal Kurisil. Rubul Hazorka Amor Rubul Hazorka or Horus Horma Bisari Asil. CID আৰু অৱশেষত এছআই কেলেংকাৰীত অভিযুক্ত হৰুজ শর্মা গ্ৰেপ্তাৰ কৰা হৈছে গুৱাহাটী বিমান বন্দৰৰ পৰা সাব ইনস্পেক্টৰ কেলেংকাৰী অন্যতম অভিযুক্ত হৰুজ শর্মা বিচাৰ দেখুৱাইছো ক্ৰাইম ব্ৰাঞ্চ ইতিমধ্যে তেওঁক গ্ৰেপ্তাৰ কৰিছে গুৱাহাটী বিমান বন্দৰৰ পৰা টেলিকমিউনিকেশ্বনৰ সৈতে জড়িত হৰুজ শর্মা CID-য়ে দুদিন পূৰ্বে ইতিমধ্যে কাৰ্যালয় সিল কৰিছিল বঙাইগাঁৱৰ এই কাৰ্যালয়টো সিল কৰি দিছিল আৰু ৰুবুল হাজৰিকা আৰু হৰুজ শর্মাক বিচাৰি CID অভিযান আৰম্ভ কৰি তুলিছিল আৰু সেই সময়ছোৱাতে এই বিমান বন্দৰৰ পৰা হৰুজ শর্মাক গ্ৰেপ্তাৰ কৰিছে CID-য়ে প্ৰতিটো দিনতে এছআই কেলেংকাৰী জড়িত লোকৰ তথ্য লাভ কৰিছে আৰু সেই ইতিমধ্যে আমি জনাইছো যে এছআই কেলেংকাৰী কোন কোন জড়িত হৈ আছিল তাক লৈ ইতিমধ্যে অনুসন্ধান আৰম্ভ কৰিছে CID-য়ে আৰু পিকে ডটক বৰ্তমান জেৰা CID অব্যাহত ৰাখিছে পিকে ডটক অব্যাহত মুখ খুলিছে এজন এজন কোন কোন লোক জড়িত হৈ আছিল কোন কোন অভিযুক্ত আছিল সমগ্ৰ ৰাজ্যতে কাক কাক এজেন্ট হিচাপে নিয়োগ কৰা হৈছে তেনেধৰণে অভিযান কালি নিশাৰ পৰা আৰম্ভ কৰা দেখিবলৈ পোৱা গৈছে CID-য়ে আৰু ইতিমধ্যে আমি জনাইছো যে হৰুজ শর্মা অন্যতম অভিযুক্ত আৰু বঙাইগাঁও কাৰ্যালয় টেলিকমিউনিকেশ্যন কাৰ্যালয় সিল কৰি দিয়াৰ পিছত বৰ্তমান গুৱাহাটী বিমান বন্দৰৰ পৰা হৰুজ শর্মাক গ্ৰেপ্তাৰ কৰিছে CID-য়ে নিশ্চিতভাৱে জেৰাৰ অন্তত পোহৰলৈ আহিব যে এই যি কেলেংকাৰী ঘটনা সমগ্ৰ ৰাজ্য জোকাৰি যোৱা কেলেংকাৰী যি কেলেংকাৰী ইতিমধ্যে আমি জনাইছো যে অন্যতম মূল খলনায়ক পিকে ডট নেপালৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে CID-য়ে বৰ্তমান জেৰা অব্যাহত আছে আৰু এই মুহূৰ্তত আন এক খবৰ আমি জনাওঁ যে কেলেংকাৰীৰ সৈতে জড়িত আন এগৰাকী অভিযুক্ত হৰুজ শর্মাক CID-য়ে গ্ৰেপ্তাৰ কৰিছে হৰুজ শর্মা গ্ৰেপ্তাৰ কৰিছে CID আৰু ইতিমধ্যে ৰুবুল হাজৰিকা নামৰ আন এগৰাকীক বিচাৰি ইতিমধ্যে অনুসন্ধান আৰক্ষী আৰম্ভ কৰা পৰিলক্ষিত হৈছে আমি ইতিমধ্যে জনাইছো যে এছআই কেলেংকাৰী যি কেলেংকাৰী সমগ্ৰ ৰাজ্যত জোকাৰি কৰিছিল আৰু য'ত ইতিমধ্যে লাখ লাখ টকাৰ লেনদেন চলিছিল সেই কেলেংকাৰী জড়িত দীপন ডেকাক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ পিছতে CID-ৰ জিম্মাত আছে আৰু আদালতত হাজিৰ কৰাৰ পিছতে তেওঁ আৰক্ষীৰ জিম্মাত আছে বৰ্তমান CID আন এক যি তথ্য সেই তথ্যৰ আধাৰত হৰুজ শর্মা ৰুবুল হাজৰিকা দুয়োজনকে বিচাৰি অভিযান আৰম্ভ কৰিছিল অক্সয় টেলিকমিউনিকেশ্যনৰ সৈতে জড়িত হৰুজ শর্মা আৰু কেনেদৰে আচলতে প্ৰশ্নকাকত লীক হৈছিল বা প্ৰশ্নকাকত কেনেদৰে আচলতে বাহিৰলৈ আহিছিল তাক লৈ এতিয়া আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰিছে আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰ জ্যোতি হাজৰিকা এই সন্দৰ্ভত শেহতীয়া খবৰ জনাব ভাস্কৰ কি খবৰ আহি পৰিছে আপোনাৰ হাতত না তেওঁলোকৰ ইতিমধ্যে আমি কিছুমান পূৰ্বে ব্ৰেক কৰিছো যে গুৱাহাটী বিমানবন্দৰত ক্ৰাইম ব্ৰাঞ্চে গ্ৰেপ্তাৰ কৰিছে সুৰুজ শর্মা যেতিয়া এছআই কেলেংকাৰীত পোহৰলৈ আহিছিল তাৰ পাছৰ পৰা তেওঁ পলাতক হৈ আছিলে আৰু আজি তেওঁ গুৱাহাটীলৈ অহাৰ আগতীয়া তথ্য লাভ কৰিছিল ক্ৰাইম ব্ৰাঞ্চে আৰু ক্ৰাইম ব্ৰাঞ্চে পোৱাৰ ভাগৰ পৰাই গুৱাহাটী বিমানবন্দৰত তেওঁলোকে আগতীয়াকৈ আছিলে এপ্লিকেশ্যনৰ সেই সময়তে যেতিয়া তেওঁ বিমানবন্দৰৰ পৰা ওলাই আহিছিলে বাহিৰত সেই সময়তে তেওঁক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু সুৰুজ শর্মা হৈছে ইতিমধ্যে অক্ষয় টেলিকমিউনিকেশ্যন যি বঙাইগাঁৱত থকা যিটো কাৰ্যালয় সেই কাৰ্যালয় ইতিমধ্যে দুটা পূৰ্বে দুদিন পূৰ্বে CID-য়ে চিল কৰিছিল আৰু সেই অক্ষয় টেলিকমিউনিকেশ্যনৰ লগত জড়িত বুলি ইতিমধ্যে CID বা যি ক্ৰাইম ব্ৰাঞ্চ সেই ক্ৰাইম ব্ৰাঞ্চৰ তথ্য লাভ কৰিছিল আৰু দেখিবলৈ পাইছিল যে এই যি সুৰুজ শর্মা সেই সুৰুজ শর্মাৰ এজন সহযোগী ৰুবুল হাজৰিকা এতিয়াও পলাতক হৈ আছে ৰুবুল হাজৰিকাৰ সন্ধান ইতিমধ্যে চলাই আছে ভিন্ন প্ৰান্তত গুৱাহাটী অৱস্থা ৰাজ্যৰ ভিন্ন প্ৰান্তত আছে ৰুবুল হাজৰিকাৰ বিৰুদ্ধে এই যে অভিযানকে অভিযান ৰখা হৈছে কাৰণ ৰুবুল হাজৰিকাও আছে অন্যতম অভিযুক্ত হিচাপে ক্ৰাইম ব্ৰাঞ্চৰ হাততে এই তথ্য আহি পৰিছিলে কিন্তু কথাটো হৈছে যিহেতু ৰুবুল হাজৰিকাক এই মুহূৰ্তত সন্ধান নাই তাৰ পৰিৱৰ্তে সুৰুজ শর্মাক গ্ৰেপ্তাৰ কৰিছে আৰু সুৰুজ শর্মাক এই মুহূৰ্তত পাণ বজাৰ যি ক্ৰাইম ব্ৰাঞ্চ সেই ক্ৰাইম ব্ৰাঞ্চলৈ লৈ অনা হৈছে হয়তো কিছুমান পাছত সোধা পোছা কৰিব সোধ পোছ কৰি তেওঁ কেনেদৰে এই যি সমগ্ৰ কেলেংকাৰীৰ লগত সাঙু খাই পৰিলে তেওঁ আচলতে ক্ৰিকেটত হওক বা জীৱন ডেকাৰ লগত কেনেদৰে যুৱকত্ব আছিল সেই সকলো দিশসমূহ চালি যায় চাব কাৰণ ইতিমধ্যে কৃষকে পৃথকে জেগা চলাই ৰখা হৈছে যিহেতু যোৱাকালি দেখিবলৈ পাইছিল যি এডিজিপি জিপি সিং যি তেওঁ নিজেই আচলতে নিশাৰ ভাগত CID কাৰ্যালয়ত তেওঁক জেৰা চলাইছিলে সোধ পোছ কৰিছিলে বিভিন্ন তথ্য সংগ্ৰহৰ চেষ্টা চলাইছিল
গতিকে এই ক্ষেত্ৰত সুৰেশ কুমাৰৰ যি ভূমিকা বা সুৰেশ কুমাৰ এই কেলেংকাৰীত কি ধৰণে জড়িত হৈ পৰিল সেয়া এই মুহূৰ্তলৈ পোৱাটো টান বা সেয়াটো যিহেতু তথ্য দিব বিচৰা নাই আৰক্ষী ফলাফল কিন্তু কিছুসময় পাছত হয়তো সকলো স্পষ্ট হৈ পৰিব যে প্ৰকৃতাৰ্থত সুৰেশ কুমাৰ কেনেদৰে জড়িত হৈ পৰিল সুৰেশ কুমাৰৰ ভূমিকা কি সমগ্ৰ কেলেংকাৰীত আৰু তাৰ মাজতে ৰুবুল হাজৰিকা আচলতে কি ধৰণৰ ভূমিকা কিয় আটাইতকৈ ডাঙৰ বিষয় সেই প্ৰশ্ন আহি পৰিছে কাৰণ ৰুবুল হাজৰিকাৰ নামটো বাৰে বাৰে ওলাই আহিছে বাৰে বাৰে উত্থাপিত হৈ আহিছে বিভিন্ন সংবাদ মাধ্যমত বাতৰি প্ৰকাশ পাইছিলে আৰু যেতিয়াই আছে এই যি সংবাদ মাধ্যমে বাতৰি প্ৰকাশ হৈছিল সেই সময়তে ৰুবুল হাজৰিকা আৰু সুৰেশ কুমাৰ দুয়ো আত্মগোপন কৰিছিলে আৰু অৱশেষত আজি পুৱাৰ ভাগত কিছু সময় পূৰ্বে সেই সুৰেশ কুমাৰ গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু কিছু সময়ৰ পাছতে সকলো তথ্য যি নিশ্চয়কৈ নিশ্চয়কৈ ভাস্কৰ, কেৱল ৰুবুল হাজৰিকা বা সৰোজ শৰ্মাই নহয়, দেখিবলৈ পোৱা গৈছে যে চৰকাৰী চাকৰি কৰা যিহেতু গ্ৰামোন্নয়ন বিভাগৰ চাকৰিয়াল মিতুল চান্দিলৰ নিশাৰ ভাগত জিতুল চান্দিলৰ তেওঁলোকৰ ঘৰতো অভিযান চলোৱা হৈছিল, কিন্তু বৰ্তমান পলাতক অৱস্থাত আছে দুয়োজন। গতিকে চৰকাৰী যিসকল চাকৰি আচলতে চাকৰিয়াল আছিল তেওঁলোকেও বৰ্তমান এনেধৰণৰ কাৰ্যত লিপ্ত হোৱা বা এই কেলেংকাৰীত লিপ্ত হোৱা এতিয়া তথ্য পোহৰলৈ আহিছে নতুনকৈ। য'ত শাসকীয় দলৰ নেতাই আছে সমগ্ৰ কেলেংকাৰীত জড়িত হৈ পৰিছে, তেনে ক্ষেত্ৰত চৰকাৰী চাকৰিয়াল আচলতে জড়িত হোৱা পৰাটো কোনো অস্বাভাৱিক নহয়। ইতিমধ্যে দেখিবলৈ পোৱা গৈছে বহুকেইজন চৰকাৰী চাকৰিয়ালৰ বৰমী আচলতে এই সমগ্ৰ কেলেংকাৰীত জড়িত হৈ পৰিছে। ইয়াতকৈ ডাঙৰ বিষয়টো হৈছে ইয়াতকৈ ডাঙৰ হয়তো আৰক্ষী বিষয়া হওক বা আৰু বহু জ্ঞান্ত মামলাৰ বিষয়ে জড়িত আছে সেয়া সকলো স্পষ্ট, কাৰণ তদন্ত প্ৰক্ৰিয়া যিধৰণে আগবঢ়াইছে আশা কৰা হোৱা নাই, যিধৰণে আশ্বাস দিয়াইছে যে সকলো পোহৰলৈ আহিব, কিন্তু কিন্তু এটা কথা স্পষ্ট যে এই সকলো যি মূল কেলেংকাৰী যি মূল অভিযুক্ত সেই অভিযুক্ত কিন্তু কেতিয়াও পোহৰলৈ নাহে সেয়া সকলোৱে জানে। দুদিনৰ পাছত সেই যি সমগ্ৰ তদন্ত প্ৰক্ৰিয়া সেই তদন্ত প্ৰক্ৰিয়া নিশ্চয়কৈ কাম কাটিব, কাৰণ বৰ্তমান সময়তো তদন্ত অগ্ৰগতি সম্পৰ্কত যিহেতু কোনো ধৰণৰ তথ্য দিব বিচৰা নাই সংবাদ মাধ্যমত, তাৰ পৰা এটা স্পষ্ট যে তদন্ত প্ৰক্ৰিয়া পোহৰ নহ'ব কিছুদিনৰ পাছত, কাৰণ এতিয়া দেখিবলৈ পাইছে চৰকাৰী চাকৰিয়াল জড়িত হোৱা সকলো স্পষ্ট হৈ পৰিছে। তাৰ মাজতে দেখিবলৈ পোৱা গৈছে ৰাজনৈতিক নেতাৰ নামো সাগু ঠাই পৰিছিলে, কিন্তু ৰাজনৈতিক নেতা কোন কোন জ্ঞাগম আছিলে এটা কোনো শিক্ষা ৰেখা বিষয়ত জড়িত হৈ পৰিছে সেয়া হয়তো তথ্য ইতিমধ্যে আৰক্ষীয়ে আহি পৰিছে, কিন্তু সেয়া আচলতে শিক্ষ বিষয়াৰ যি হেঁচাত কোনো ধৰণৰ ৰাজহুৱা কৰিব দিব পৰা নাই, কোনো ধৰণৰ সংবাদ মাধ্যমৰ লগত এই তথ্য দিব বিচৰা নাই, কাৰণ সংবাদ মাধ্যমৰ লগত দিয়াৰ লগে লগে যেতিয়া সংবাদ মাধ্যমত প্ৰচাৰ হ'ব তেতিয়া সমগ্ৰ অসমবাসীয়ে গম পাব যে এই কেলেংকাৰীত আৰু কোন জ্ঞাগম নেতা আমাৰ লগত জড়িত হৈ আছে। গতিকে তেনে ক্ষেত্ৰত সমগ্ৰ ঘটনাত জাপ দিয়াৰ চেষ্টা চলি আছে। এপিএছচিৰ দৰে এই কেলেংকাৰী তদন্ত হৈছে হাত কাটিব দুদিনৰ পাছত মুখ্যমন্ত্ৰীয়ে পুনৰ ঘোষণা কৰিব যে আমাৰ তদন্ত চলি থাকিব নিকাভাৱে চলিব, কিন্তু সেই যেন সকলো সকলো অসাৰ ত্যাগ যাতে সময়ত প্ৰতিপন্ন কৰিব, যি নহওক তেতিয়ালৈ যিহেতু সেই তদন্ত প্ৰক্ৰিয়া চলি আছে সকলোৱে। ভাস্কৰ, ধন্যবাদ জনাইছো আপোনালৈ। আৰু আগন্তুক নিৰ্বাচন আহি আছে, গতিকে এনেধৰণৰ আচলতে যি কেলেংকাৰী তথ্য বৰ্তমান পোহৰি আহিছে সেই কেলেংকাৰীৰ যি তদন্ত সেয়া স্থবিৰ হৈ পৰিব নেকি তাৰ প্ৰশ্ন বৰ্তমান উত্থাপন হৈছে, আৰু যাতে এই কেলেংকাৰীৰ যি তদন্ত আৰম্ভ হৈছে সেই তদন্ত যাতে ভেকু ভাওনা নহওক, কেৱল কেৱল সৰু চাকৰিয়াল বা সৰু এইসকল লোককে যাতে কৰাক্ত কৰা নহওক, যি এই কেলেংকাৰীত জড়িত আৰক্ষীৰ শীৰ্ষ বিষয়ববীয়া হওক বা ৰাজনৈতিক কোনো নেতা পালি নেতা যদি জড়িত হৈ আছে সকলোকে গ্ৰেপ্তাৰ কৰিবলৈ আহ্বান জনাইছে সৰ্বসাধাৰণ জনতাই। খবৰটি যাম, তাৰ পূৰ্বে সময় হৈছে এটি বিৰতিৰ। স্থান বিজেপিত যোগদান কৰিব ইউপিপিঅ'ৰ পাঁচ শতাধিক সদস্য, আমি কোনো বৰ্তমান লৈ গৈছোঁ কাৰ্যসূচীৰ মাজলৈ য'ত বৰ্তমান বৰ্তমান কৈছে আনন্দ পাব লাগিব আৰু অসমীয়া ভাষাক যেতিয়া আমি কওঁ যে বিটিআর অঞ্চলৰ চাইনবোৰ্ডত অসমীয়াও লিখিব বড়োও লিখিব ইংৰাজীও লিখিব, তেতিয়া বড়ো লোক এজনেকৈ অসমীয়াতে চাইনবোৰ্ড লিখিব লাগে আৰু অসমীয়া লোক এজনে আহি বড়ো ভাষাত চাইনবোৰ্ড লিখিব লাগে, তেনেকুৱা এখন সমাজ আমি নিৰ্মাণ কৰিব খোজোঁ। অসমীয়া গামোচা বড়ো লোকসকলে পিন্ধিব লাগে আৰু বড়ো লোকসকলৰ হাৰ নাই আমি মূল সুঁতিৰ লোকসকলে পিন্ধিব লাগে, তেতিয়াহে আমি জাতি গঠনৰ ফালে আমি আগুৱাই যাব পাৰিম। আমি যদি ভাবোঁ যে আমি পৃথক, আমি অকলে থাকিম, আমি কোনো অকলে থাকিব নোৱাৰোঁ। অসমৰ ৰাজনীতি আৰু তেনেকৈ নাই, কোনো অকলে থাকিব নোৱাৰে, অকলে থকাৰ দিন পাৰ হৈ গ'ল। যেতিয়া দেউতাকৰ মৃত্যুৰ সময় হয় যিমানে মাটি বাতি কাজিয়া নাথাকক কিয় দেউতাকৰ মৃতদেহৰ কাষত নৰিয়া পাতিত একেলগে থিয় দিয়ে। আজি মোৰ অসম মাতৃ ভাৰত মাতৃ আজি অসমত মৃত্যুৰ দুৱাৰ দলিত আগবাঢ়িছে, কোনোবা লোকে আমাক আগ্ৰাসন কৰিব খুজিছে আৰু এই ভাৰত মাতৃক অসম মাতৃক জীয়াই ৰাখিবলৈ বড়ো কছাৰী বামুণ কলিতা খুজুৰ ৰাভা ডিমাচা গুৰ্খা নেপালী অসমীয়া আমি সকলোৱে লগ হৈ বৃহত্তৰভাৱে একেলগে কাম কৰিব লাগিব যাতে আমি ভাৰতখনক অসমখনক ৰক্ষা কৰিব পাৰোঁ। আৰু তাকে কৰিব যাওঁতে আমি ইজনে সিজনৰ কথা বুজিব লাগিব।
বড়ো লোকসকলে যেতিয়া স্বায়ত্ত শাসন বিচাৰে জোনাই মিচিং লোকসকলে বুজিব লাগিব যে তাৰ প্ৰয়োজনীয়তা আছে আৰু যেতিয়া মিচিং লোকসকলে মিচিং ভাষা সংস্কৃতিৰ কথা কয় তেতিয়া বড়ো লোকসকলে বুজিব লাগিব যে ইয়াৰ প্ৰয়োজনীয়তা আছে ৰাভাই যেতিয়া ৰাভা সাহিত্য সভা পাতে বড়ো লোকসকলে স্থাপন কৰিব লাগিব সভাপতি মিহিনেশ্বৰ বসুমতাৰী সাধাৰণ সম্পাদক অনিল বসুমতাৰী সহ প্ৰায়সকল নেতা কৰ্মী আজি যোগদান কৰিব ভাৰতীয় জনতা পাৰ্টীত আৰু ইতিমধ্যেই আমি দেখুৱাইছোঁ যোগদান কাৰ্যসূচীৰ কমিটিৰ সম্প্ৰচাৰ য'ত ইতিমধ্যেই মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল উপস্থিত আছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উপস্থিত আছে সভাপতি ৰঞ্জিত কুমাৰ দাস সাংগঠনিক সম্পাদক ফণীন্দ্ৰ নাথ শৰ্মা উপস্থিত আছে লগতে 21খনকৈ জিলাৰ সভাপতিৰ লগতে ৰাজ্যিক বিষয়ববীয়া আৰু বিজেপিত যোগদান বি পি এফৰ ৰাজ্যিক কাৰ্যকৰ্তাৰো ইউ বি পি অ'ৰ উপসভাপতি ডম্বৰু মুছাহাৰীৰ বিজেপিত যোগদান বি পি এফৰ জুৰচাং বড়োৰ বিজেপিত যোগদান ৰাতিৰাম বড়ো এছ আই কেলেংকাৰীৰ শিপা মুখ্যমন্ত্ৰীৰ কাৰ্যালয়লৈ বিয়পি আছে এছ আই কেলেংকাৰীৰ তদন্তৰ দায়িত্ব চি আই ডিৰ পৰিৱৰ্তে চি বি আইক দিব লাগে ছমাহ পিছত নিজ সমষ্টি ধুবুৰীত উপস্থিত হৈ এই মন্তব্য সাংসদ বদৰুদ্দিন আজমলৰ জিলাখনৰ বিধায়ক আৰু বিষয়া বৰ্গৰে ধুবুৰীৰ উন্নয়ন খণ্ডত পৰ্যালোচনা কৰে সাংসদগৰাকীয়ে এইসবকে ধরব লাগে আর এইটার লিঙ্কটু কত আমার বহুত মানুষ কই আছে সিএমর অফিস লৈকে লিঙ্ক আছে যদি থাকে যান মানুষ ঘুরু হোক গাঁর হোক সবক এরেস্ট করব সিআইডি সিআইডি দিলে নহব সিবিআই ইনকোয়ারি দিব লাগবে আর তদন্তটা ফ্রি এন্ড ফেয়ার হব লাগবে আনহাতে কংগ্ৰেছ এ ইউ ডি এফৰ মিত্ৰতা সন্দৰ্ভতো তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে আজমলে আজমলে কংগ্ৰেছ এ ইউ ডি এফৰ মিত্ৰতাৰ লগতে আসন বুজাবুজিৰ চূড়ান্ত সিদ্ধান্ত ডিচেম্বৰতহে হ'ব বুলি মন্তব্য আগবঢ়াইছে এইটো কোৱাৰ এতিয়ালৈকে একো নাই আমাৰ এটা বুজাবুজি হৈছে লোকেল লিডাৰসকলৰ লগত যে আমি এটা মহাগঠবন্ধনত যাম নট অনলি ইউ ডি এফ এণ্ড কংগ্ৰেছ না বাকী আৰু যিমান পাৰ্টি আছে চি পি আই চি পি এম আছে আৰু নতুন কি নাম অজিত অজিত ভূঞাৰ পাৰ্টি আছে আৰু কোনো পাৰ্টি যদি হয় ইফ এনি চবৰ লগত আমাৰ এটা মিলা মিলি হ'ব নতুন হৈছে আমি সকলক ৱেলকাম জনাইছোঁ আদৰণি জনাইছোঁ আমি সকলক ভাত চাই আছোঁ যদি সকলো আহে আমাৰ গঠনত আমি এই গঠবন্ধনক আমি সকলক ৱেলকাম জনাম আমি একেলগে মিলাৰ আমাৰ ইচ্ছা আছে কাম কৰাৰ ইচ্ছা আছে এইটো 3 মাহ আৰু লাগিব আপোনালোকে অলপ ভাগ চাব লাগিব ডিচেম্বৰলৈকে গৈকে কোনো এটা শ্বেপ ধৰিব জানুৱাৰীত আপোনালোকক আমি ক'ব পাৰিম ইয়াৰ আগত আমি একো ক'ব নোৱাৰোঁ নে আমি মুখ্যমন্ত্ৰী মই নহওঁ আমাৰ ইউ ডি এফৰ কোনো মানুহ নহ'ব আমি না কৰি দিছোঁ এতিয়া কংগ্ৰেছ পাৰ্টি আমি এইটো কৈ দিছোঁ কংগ্ৰেছৰ পৰা হ'ব কংগ্ৰেছে কংগ্ৰেছৰ ভিতৰৰ পৰা কাক দিয়ে যাক কংগ্ৰেছ পাৰ্টিয়ে মাতি দিব আমি তাক ৱেলকাম জনাই দিম বছ পৰিৱৰ্তনকামী চৰকাৰৰ উন্নয়নৰ নমুনা অনুষ্ঠিত হ'ল ধনশিৰিৰ বৰপথাৰ মৌজাৰ চকলি পথাৰ গাঁৱত বোকাময় পথৰ বাবে ঠেলাত আনিবলগীয়া হয় এগৰাকী মহিলা ৰোগীক চিকিৎসালয়লৈ নিবৰ বাবে বহুদূৰ বাট ঠেলাৰে আনি এম্বুলেঞ্চত উঠালে মহিলাগৰাকীক চৰকাৰী এম্বুলেঞ্চ নহাৰ বাবে সহায় লোৱা হৈছে বেচৰকাৰী সংস্থাৰ এম্বুলেঞ্চ চৰকাৰে গ্ৰাম্যাঞ্চলৰ বাট পথৰ উন্নয়ন হৈছে বুলি ফটা ঢোল কোবাই থাকিলেও প্ৰকৃততে গ্ৰাম্যাঞ্চলৰ ছবিখন আজিৰ এই দৃশ্য স্পষ্ট কৰি দিছে আমাৰ ৰাস্তাটো বৰ প্ৰব্লেম মানে ঘূৰাঘূৰীয়া সোমায় আৰু বহুত মানে নানা সৰু মৰু ঠেলা যেন যেনে আহে তেনেকৈ মানে আমাৰ এইফালে এটা জান এটা আছে জানটো দলং চলং নাই সেইকাৰণে এইফালে গাড়ী নিবৰ একো 108 মাতিলেও আহিব নোৱাৰে সেই জেগাটো মানে এইটো যেতিয়া হ'লেও চৰকাৰক আমি জনাওঁ চৰকাৰে কয় মানে ধৰি দিছোঁ যোনটো চৰকাৰ আহিলে ধৰি দিছোঁ তোমালোকৰ হ'ব এনেকৈ কয় তেনেকৈ একো এটা সুবিধা তেনেকৈ হোৱা নাই এতিয়ালৈকে
কোভিড নাইন্টিনৰ পৰিপ্ৰেক্ষিতত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আহ্বান মৰ্মে মাস্ক পিন্ধিয়ে নিয়মীয়াকৈ হাত ধুই সামাজিক দূৰত্ব বজাই ৰাখি সাৱধানতা অৱলম্বন কৰিবলৈ আহ্বান জনাইছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। অসমৰ সকলো শ্ৰেণীৰ ৰাইজলৈ মই আন্তৰিক শ্ৰদ্ধা জনাইছোঁ। আজি এটি বিশেষ কথাত মই অসমৰ জনগণক আন্তৰিকতাৰে আহ্বান জনাব বিচাৰোঁ যে বৰ্তমান কৰোণা ভাইৰাছৰ বিৰুদ্ধে দেশবাসীয়ে দৃঢ়তাৰে যুঁজ দি আহিছে। দেশৰ অন্যান্য অঞ্চলৰ লগতে অসমৰ বুকুত আমিও সকলোৱে মিলি কৰোণা ভাইৰাছৰ বিৰুদ্ধে যুঁজ দিছোঁ। লক্ষ্য হৈছে অসমৰ প্ৰতিগৰাকী নাগৰিকৰ জীৱন ৰক্ষা কৰা, সকলোকে নিৰোগী কৰি ৰখা, সকলোকে স্বাস্থ্যৱান কৰি ৰখা। এই সন্দৰ্ভত আমি স্বাস্থ্য বিভাগে আগবঢ়োৱা পৰামৰ্শবিলাক কেনেধৰণে নিখুঁতভাৱে মানি চলিব লাগে, দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াও সকলোৰে প্ৰতি আহ্বান জনাইছে। মই সেইবাবে অসমৰ জনগণক আহ্বান জনাইছোঁ, আপোনালোকে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই সকলোৱে নিশ্চিতভাৱে সঘনাই চাবোনেৰে হাত ধুই নিজকে পৰিষ্কাৰ কৰি ৰাখিব, বাধ্যতামূলকভাৱে মুখা পৰিধান কৰিব আৰু সামাজিক দূৰত্ব বৰ্তাই ৰাখি আপোনালোকে নিজকে সুৰক্ষিত কৰি ৰাখিব আৰু জনসমাৱেশৰ পৰা নিজকে বিৰত ৰাখিব। এনেধৰণে যদি আমি কথাবিলাক মানি চলিব পাৰোঁ তে নিশ্চিতভাৱে সকলোৱে এই সংক্ৰমণৰ পৰা পৰিত্ৰাণ পাম। মাজে সময়ে মই আপোনালোকক আহ্বান জনাওঁ যে আপোনালোকে চিকিৎসকৰ সৈতেও আলাপ আলোচনাত মিলিত হ'ব আৰু আপোনালোকৰ মনত থকা যিকোনো খুদনি সেইবিলাক দূৰ কৰিব লগা হ'লে আপোনালোকে চিকিৎসকসকলৰ পৰামৰ্শ ল'ব। গতিকে মই আশা ৰাখিছোঁ এই সকলোবিলাক কথা আপোনালোকে বাধ্যতামূলকভাৱে মানি চলিব, সমাজখন সুৰক্ষিত কৰি ৰাখিব, নিজকো সুৰক্ষিত কৰি ৰাখিব, নিজৰ পৰিয়ালটোকো সুৰক্ষিত কৰি ৰাখিব। মই সকলোৰে মংগল কামনা কৰিলোঁ, সকলোৰে প্ৰতি পুনৰ শ্ৰদ্ধা জনালোঁ। ধন্যবাদ। জয় আই অসম, জয় হিন্দ। দিল্লীত ৰহস্যজনক মৃত্যু ডুমডুমাৰ জীয়ৰী অজন্তা লহকৰৰ। স্বামী পৰিয়ালে হত্যা কৰা অভিযোগ পৰিয়ালৰ লোকৰ। যোৱা 24 জুলাইত পৰিয়ালৰ ইচ্ছাৰ বিৰুদ্ধে গৈ অজন্তা লহকৰে পূৰ্বে ডুমডুমাত বসবাস কৰা শ্ৰী ৰেশ ধৰা পুত্ৰ অভিজিৎ ধৰাৰ সৈতে বিবাহত আবদ্ধ হৈছিল আৰু দিল্লীৰ ছফদৰজঙত স্বামী পৰিয়ালৰ সৈতে থাকিবলৈ লয়। কিন্তু 5 অক্টোবৰত অজন্তা লহকৰে স্বামী গৃহত চিপ লৈ আত্মহত্যা কৰা বুলি স্বামীৰ পৰিয়ালে ফোনযোগে পিতৃগৃহত জানিবলৈ দিয়ে। এই সন্দৰ্ভত পিতৃ কমল লহকৰে ডুমডুমা থানাৰ হত্যাৰ অভিযোগ তুলি এজাহাৰ দাখিল কৰিছে, যাৰ ফলশ্ৰুতিত দিল্লী আৰক্ষীয়ে স্বামী অভিজিৎ ধৰ আৰু শাহু কল্পনা ধৰক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে। মৃত অজন্তা লহকৰৰ মৃতদেহ ডুমডুমাৰ পিতৃগৃহলৈ আহি পোৱাৰ লগে লগে সমগ্ৰ অঞ্চলটোৰ পৰিৱেশ শোকাকুল হৈ পৰে। পিতৃ পৰিয়ালৰ অভিযোগ অনুসৰি অজন্তা লহকৰৰ দেহত দেখা গৈছে কেইবাটাও আঘাতৰ চিন, যাৰ পিছতে স্পষ্ট হৈ পৰিছে যে তাইক স্বামী পৰিয়ালে নিৰ্মমভাৱে মাৰপিট কৰি হত্যা কৰিছে। অঞ্চলটোৰ ৰাইজে তীব্ৰ ক্ষোভ প্ৰকাশ কৰি স্বামী পৰিয়ালক কঠোৰ শাস্তি বিহাৰ দাবী জনাইছে। টোটেলি মাৰ্ডাৰ, কাৰণ তাৰ এক্স ৱাইফেও কৈছে সি মেণ্টেলি ছিক হয়, সি মানে যেতিয়া খং উঠে সি টোটেলি নিজৰ মাইণ্ড লষ্ট কৰি দিয়ে, সি তাৰপিছত কি কৰে সি নিজে নাজানে। সি তাৰ কাৰণে কোনো ফ্ৰেণ্ড চাৰ্কল নাই, এটা ইমান ডাঙৰ জেগাত তাৰ এটা ফ্ৰেণ্ড হ'ব লাগে নে কওকচোন, অফিচ ষ্টাফ এটা হ'লেও ফ্ৰেণ্ড হ'ব আছে, অঁ ল'ৰাই এৰেষ্ট হৈছে। কিন্তু তাতে মানে যেতিয়া সি থানাত আছে এটা ফ্ৰেণ্ড নাই, এটা ৰিলেটিভ নাই যি তাক খবৰ ল'ব আহিছে, কেলৈ অহা নাই। জনতা লকৰত যিটো কাণ্ড কৰিলে এনেকুৱা কাৰো নহওক আৰু যিটো দোষী উচিত শাস্তি পাব লাগে তাক অসমলৈ আনি ফাঁচি দিয়া বিচাৰোঁ আমি, আৰু যাতে দ্বিতীয় এজনীক কৰিব নোৱাৰে। ইতিমধ্যে শুনিব পাইছোঁ আমি দুজনী মহিলাৰ জীৱন, এজনীক মাৰি পেলালে, এজনীক বহুত অত্যাচাৰ কৰিলে, আৰু যাতে তাক ইয়াত আনি আমাৰ মাজত আনক ফাঁচি দিব লাগে। ভাগিনটো যিখন ফেনত ওলমিছিলে সেইখন ফেন তাই বিচনাৰ পৰা মানে একদম ওচৰত, তেতিয়া মোৰ অলপ সন্দেহ হ'ল। সন্দেহ হওঁতে মই বিচনাখনত উঠিলোঁ, উঠি কিনে ফেনখন চালোঁ, ফেনখন মোৰ মাথাত লাগিছে আৰু মোৰ ভাগিনটো প্ৰায় মোতকৈ 1 ইঞ্চি বা 2 ইঞ্চি চাপৰ, তাতকৈ বেছি নহয়। তেতিয়া মোৰ ফুল সন্দেহ হৈ গ'ল কি এইটো এটা পৰিকল্পিত হত্যাকাণ্ড আৰু ইয়াৰ মানে উচ্চ পৰ্যায়ৰ তদন্ত লাগে। আৰু অসম চৰকাৰক আহ্বান জনাইছোঁ যাতে CBI তদন্ত দিলে আমি পৰিয়ালটো বহুত সুখী হ'ম।
অসম চৰকাৰৰ সৰ্বদলীয় বৈঠক অৰ্থহীন। সৰ্বদলীয় বৈঠকক লৈ বিস্ফোৰণ অভিযোগ সাংসদ নব কুমাৰ শৰণীয়াৰ। বৈঠকত বিজেপি আৰু ইউ পি পি এলৰ বাহিৰে আন সকলো দলে ৰাজ্যপালৰ শাসন বৃদ্ধি নকৰি শীঘ্ৰে বি টি চি নিৰ্বাচন অনুষ্ঠিত কৰাৰ প্ৰস্তাৱ দিছিল যদিও এই প্ৰস্তাৱক নৰ্চাৰ্ট কৰি কেবিনেটে নিৰ্বাচন পিছুৱাৰ যি সিদ্ধান্ত ললে ই দুৰ্ভাগ্যজনক। সৰ্বদলীয় বৈঠকলৈ মাতি নি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে অন্য দলসমূহক অপমানহে কৰিছে বুলি মন্তব্য শৰণীয়াৰ। আনকি ৰাজ্য চৰকাৰ তথা নিৰ্বাচন আয়োগে নৱেম্বৰ মাহৰ প্ৰথম সপ্তাহৰ ভিতৰত বি টি চি নিৰ্বাচন অনুষ্ঠিত নকৰিলে ইয়াৰ বিৰুদ্ধে আইনৰ আশ্ৰয় লোৱাৰ প্ৰয়োজন সাপেক্ষে তীব্ৰ গণ আন্দোলন গঢ়ি তুলিব বুলিও সকিয়নি দিছে সাংসদ শৰণীয়াই। নহয় অৰ্থহীনে নহয়, সৰ্বদলীয় বৈঠকত আমাৰ চিফ মিনিষ্টাৰ ডাঙৰীয়া যিটো ক'লে আমি টিম আছাম হৈ কাম কৰিম বোলে, সেই কথা কোনো অৰ্থই নাথাকিল। মই ভাবোঁ ইয়াত বাকী দল সংগঠনক আচলতে মাতি মেলি তেওঁলোকে বেইজ্জত কৰিছে, তাৰ বাদে বেলেগ একো নহয়। শাসনীয়া যদি গভৰ্ণৰ ৰোল ইয়াত মানে এক্সটেণ্ড কৰা হয়, আপোনালোকে জানিব যে এইটো কি কয় গণতন্ত্ৰ, তেওঁলোকে আচলতে বুলডোজাৰ চলাইছে। টেম্পৰাৰী এটা ব্যৱস্থা হ'ব পাৰে গভৰ্ণৰ ৰোলটো, কিন্তু পাৰ্মানেণ্ট চলিউশ্যন নহয়। এইটো বিজেপিৰ হয় বা তেনেকুৱা কিছুমান দালালি কৰা মানুহ আছে, তেওঁলোকে নিজৰ জাতি গোষ্ঠী বা ভাষা সংস্কৃতি তেওঁলোকে কেতিয়াও নভাবে। অসমীয়া ভাষাত 81% মানুহে ইয়াতে লেখা পঢ়া কৰে, তেওঁলোকৰ কাৰণে অসমীয়া ভাষাটো কোনো কাৰণে সহযোগী ভাষা হ'ব নালাগে, মুখ্য ভাষা হ'ব লাগে। আৰু ইয়াৰ লগতে দুপৰ শিৰোনামৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।